নমস্কাৰ। আকাশবাণী গুৱাহাটীৰ পুৱাৰ আঞ্চলিক বাতৰি পঢ়িছো প্ৰণীতা দেৱীয়ে। এতিয়াৰ প্ৰধান বাতৰিসমূহ হ'ল, উত্তৰ পূৰ্বাঞ্চলৰ যুৱ প্ৰজন্ম বৰ্তমান দেশৰ মূলখণ্ডৰ বিকাশ যাত্ৰাৰ গুৰুত্বপূৰ্ণ অংশ হৈ পৰিছে বুলি কেন্দ্ৰীয় মন্ত্ৰী ডঃ জিতেন্দ্ৰ সিঙৰ গুৱাহাটীত মন্তব্য। মুখ্যমন্ত্ৰী ডঃ হিমন্ত বিশ্ব শৰ্মাৰ অসম পেট্ৰকেমিকেল লিমিটেডৰ মিথানল প্ৰকল্পত উৎপাদিত সামগ্ৰী প্ৰতিবেশী ৰাষ্ট্ৰলৈ ৰপ্তানিৰ শুভাৰম্ভ। ৰাজ্যৰ 3,70,000 আত্মসহায়ক গোটৰ প্ৰতিগৰাকী সদস্যলৈ চৰকাৰৰ 10,000 টকাৰ আৰ্থিক সাহায্য ঘোষণা আৰু ৰাজ্যত বৃদ্ধি পাই অহা পথ দুৰ্ঘটনা ৰোধৰ বাবে পৰিবহণ বিভাগৰ সুৰক্ষিত যাতায়াত অভিযান আৰম্ভ। বিজ্ঞান প্ৰযুক্তি দপ্তৰৰ কেন্দ্ৰীয় ৰাজ্যমন্ত্ৰী ডঃ জিতেন্দ্ৰ সিঙে কালি উত্তৰ পূৰ্বাঞ্চলত যোৱা 9 বছৰত হোৱা অতুলনীয় পৰিৱৰ্তনক প্ৰদৰ্শন কৰাৰ উদ্দেশ্যে আয়োজন কৰা পূৰ্বোদয় সন্মিলন মুকলি কৰে। সন্মিলনক সম্বোধি শ্ৰীসিঙে কয় যে 9 বছৰত প্ৰধানমন্ত্ৰীয়ে মুঠ 60 বাৰ উত্তৰ পূৰ্বাঞ্চল ভ্ৰমণ কৰিছে, যিটো পূৰ্বৰ প্ৰধানমন্ত্ৰীসকলৰ মুঠ যাত্ৰাতকৈও অধিক হ'ব পাৰে। প্ৰধানমন্ত্ৰীৰ ভ্ৰমণৰ ফলত উত্তৰ পূৰ্বাঞ্চলত চকুত লগা পৰিৱৰ্তন পৰিলক্ষিত হৈছে আৰু অঞ্চলটোত মোদী চৰকাৰৰ বিকাশৰ আৰ্হি হিচাপে উল্লেখ কৰি অহা হৈছে। তেওঁ কয় যে বিগত 9 বছৰত উত্তৰ পূৰ্বাঞ্চলত পৰিস্থিতিৰ নাটকীয় পৰিৱৰ্তন হৈছে। মন্ত্ৰীগৰাকীয়ে কয় যে উত্তৰ পূৰ্বাঞ্চলৰ যুৱ প্ৰজন্ম বৰ্তমান দেশৰ মূলখণ্ডৰ যাত্ৰাৰ গুৰুত্বপূৰ্ণ অংশ হৈ পৰিছে। ডঃ সিঙে কয় যে যোৱা 8 বছৰত কেন্দ্ৰই উত্তৰ পূৰ্বাঞ্চলৰ বিকাশৰ বাবে ডোনাৰ মন্ত্ৰালয় আৰু NEC-ৰ যোগেদি 15,867 কোটি টকা ব্যয় সাপেক্ষে 1,350টা প্ৰকল্পৰ বাবে অনুমোদন জনাইছে। মন্ত্ৰীগৰাকীয়ে এই সময়ছোৱাত উত্তৰ পূৰ্বাঞ্চলৰ আন্তঃগাঁথনিৰ উন্নয়ন, যোগাযোগ ব্যৱস্থাৰ বিকাশ, টেলিসংযোগ ব্যৱস্থাৰ ক্ষেত্ৰত লোৱা নতুন আঁচনি, ক্ৰীড়া তথা গ্ৰামাঞ্চলৰ উন্নয়নৰ বাবে কেন্দ্ৰই গ্ৰহণ কৰা কেইবাটাও ব্যৱস্থাৰ কথা উল্লেখ কৰে। ৰাজ্যৰ 3,70,000 আত্মসহায়ক গোটৰ প্ৰতিগৰাকী সদস্যক আত্মনিৰ্ভৰশীল হোৱাত সহায় কৰিবলৈ চৰকাৰে 10,000 টকাকৈ প্ৰদান কৰিবলৈ সিদ্ধান্ত গ্ৰহণ কৰিছে। মুখ্যমন্ত্ৰী ডঃ হিমন্ত বিশ্ব শৰ্মাই কালি নামৰূপত এই কথা প্ৰকাশ কৰি কয় যে প্ৰতিগৰাকী আত্মসহায়ক গোটৰ সদস্যই 25,000 টকাকৈ বেংকৰ পৰা ঋণ লাভ কৰিব, যি ঋণৰ সুত চৰকাৰে পৰিশোধ কৰিব। তেওঁ লগতে কয় যে যুৱক যুৱতীসকলক উদ্যোগ বা ব্যৱসায় গঢ়ি তুলিবলৈ ৰাজ্য চৰকাৰে বছৰি 1,00,000কৈ 2 বছৰত মুঠ 2,00,000 টকা আগবঢ়াব। ৰাজ্য চৰকাৰে অহা 2 অক্টোবৰত 1 কোটি গছপুলি ৰোপণৰ ব্যৱস্থা গ্ৰহণ কৰা বুলি উল্লেখ কৰি মুখ্যমন্ত্ৰীয়ে আত্মসহায়ক গোটৰ সদস্যসকলক দুজোপাকৈ গছপুলি ৰোপণ কৰিবলৈ আহ্বান জনায়। একেটা অনুষ্ঠানতে মুখ্যমন্ত্ৰীয়ে অসম পেট্ৰকেমিকেল লিমিটেডৰ মিথানল প্ৰকল্পত উৎপাদিত সামগ্ৰী প্ৰতিবেশী ৰাষ্ট্ৰলৈ ৰপ্তানিৰ শুভাৰম্ভ কৰে। যোৱা 14 এপ্ৰিলত প্ৰধানমন্ত্ৰী নৰেন্দ্ৰ মোদীয়ে নামৰূপৰ মিথানল প্লাণ্টটোৰ উদ্বোধন কৰিছিল। মুখ্যমন্ত্ৰী ডঃ শৰ্মাই কয় যে ভাৰতৰ বাহিৰৰ বজাৰ দখল কৰাৰ লগে লগে অসম পেট্ৰকেমিকেল লিমিটেডৰ আৰ্থিক স্থিতি টনকিয়াল হ'ব আৰু এটা লাভজনক খণ্ডলৈ ৰূপান্তৰিত হ'ব। কালিৰ অনুষ্ঠানত পেট্ৰলিয়াম আৰু প্ৰাকৃতিক গেছ দপ্তৰৰ কেন্দ্ৰীয় ৰাজ্যমন্ত্ৰী ৰামেশ্বৰ তেলী, উদ্যোগ আৰু বাণিজ্য বিভাগৰ মন্ত্ৰী বিমল বৰা, বিধায়ক প্ৰশান্ত ফুকন, তৰংগ গগৈ আৰু তেৰজ কোৱালা তথা অসম পেট্ৰকেমিকেল লিমিটেডৰ বিষয়ববীয়াসকল উপস্থিত থাকে। একেটা অনুষ্ঠানতে মুখ্যমন্ত্ৰীয়ে ভাৰ্চুৱেল ব্যৱস্থাৰে 2022-23 বিত্তীয় বৰ্ষৰ প্ৰধানমন্ত্ৰী গতি শক্তি আঁচনিৰ অধীনত জয়পুৰ চাৰিআলি দিল্লীঘাট সংযোগী উদ্যোগিক পথৰ আধাৰশিলাও স্থাপন কৰে। দেশৰ গাঁও আৰু কৃষকসকলৰ দক্ষতা বৃদ্ধিৰ বাবে সমবায় খণ্ডৰ ভূমিকা অধিক বৃদ্ধি পোৱাৰ সম্ভাৱনা আছে। প্ৰধানমন্ত্ৰী নৰেন্দ্ৰ মোদীয়ে কালি নতুন দিল্লীত 17 ভাৰতীয় সমবায় সন্মিলন উদ্বোধন কৰি এই কথা প্ৰকাশ কৰে। তেওঁ কয় যে দেশৰ সমবায় খণ্ড শক্তিশালী কৰি তোলাৰ বাবে চৰকাৰে ব্যৱস্থা লৈছে আৰু কৃষকৰ কল্যাণ আৰু কৃষিখণ্ডৰ সকলো স্তৰৰে বিকাশ আৰু আত্মনিৰ্ভৰ কৰি তোলাৰ উদ্দেশ্যে প্ৰয়াস অব্যাহত ৰাখিছে। প্ৰধানমন্ত্ৰীয়ে কয় যে কেন্দ্ৰীয় চৰকাৰে কৃষি আৰু কৃষকৰ কল্যাণৰ বাবে প্ৰতিবছৰে 6.5 লাখ কোটিতকৈও অধিক টকা ব্যয় কৰিছে। ক্ষুদ্ৰ আৰু মজলীয়া কৃষকসকল চৰকাৰী আঁচনিসমূহৰ জৰিয়তে যথেষ্ট উপকৃত হৈছে বুলিও তেওঁ মন্তব্য কৰে। PM কিষাণ আঁচনিৰ যোগেদি 1,00,000ৰ ক্ষুদ্ৰ কৃষক উপকৃত হৈছে বুলিও প্ৰধানমন্ত্ৰীয়ে কয়। এই আঁচনিৰ যোগেদি 2,50,000 কোটিতকৈও অধিক টকা প্ৰত্যক্ষভাৱে কৃষকৰ বেংক একাউণ্টলৈ হস্তান্তৰ কৰা হৈছে বুলি তেওঁ জানিবলৈ দিয়ে। প্ৰধানমন্ত্ৰী নৰেন্দ্ৰ মোদীয়ে কালি মধ্যপ্ৰদেশত ৰাষ্ট্ৰীয় চিকল চেল ৰক্তহীনতা দূৰীকৰণ অভিযান মুকলি কৰে। জনজাতীয় লোকসকলকে ধৰি জনসাধাৰণৰ মাজত এই ৰোগে সৃষ্টি কৰা স্বাস্থ্য সম্পৰ্কীয় প্ৰত্যাহ্বানেৰে মোকাবিলা কৰাৰ উদ্দেশ্যে এই অভিযান আৰম্ভ কৰা হৈছে। 2023 বৰ্ষৰ কেন্দ্ৰীয় বাজেটত এই অভিযানৰ কথা ঘোষণা কৰা হৈছিল। অসমকে ধৰি দেশৰ 17খন ৰাজ্যৰ 278খন জিলাত এই অভিযান ৰূপায়ণ কৰা হ'ব। 2047 চনৰ পূৰ্বে ৰাজহুৱা স্বাস্থ্য সমস্যা হিচাপে এই ৰোগ নাশ কৰিবলৈ চৰকাৰে অব্যাহত ৰখা প্ৰচেষ্টাত এই অভিযান গুৰুত্বপূৰ্ণ মাইলৰ খুঁটি হিচাপে পৰিগণিত হ'ব বুলি আশা কৰা হৈছে। প্ৰধানমন্ত্ৰীগৰাকীয়ে অনুষ্ঠানত প্ৰায় 3,57,00,000 আয়ুষ্মান ভাৰত প্ৰধানমন্ত্ৰী জন আৰোগ্য যোজনা কাৰ্ড বিতৰণৰো শুভাৰম্ভ কৰে। এই কাৰ্ডসমূহৰ বিতৰণ অনুষ্ঠান ৰাজ্যজুৰি
উন্নয়ন খণ্ড, গাঁও পঞ্চায়ত তথা নগৰীয়া স্থানীয় নিকায়সমূহত আয়োজন কৰা হ'ব। জনকল্যাণমূলক আঁচনিসমূহৰ জৰিয়তে হিতাধিকাৰীসকলক 100% উপকৃত কৰাৰ বাবে প্ৰধানমন্ত্ৰী নৰেন্দ্ৰ মোদীয়ে চলোৱা প্ৰচেষ্টাৰ দিশত আয়ুষ্মান কাৰ্ড বিতৰণ অভিযান এটা গুৰুত্বপূৰ্ণ পদক্ষেপ হিচাপে পৰিগণিত হৈছে। দক্ষিণ শালমাৰা মানকাছৰ জিলাৰ হাতছিঙিমাৰী জিলা উপায়ুক্ত কাৰ্যালয়ত কালি জিলাখনৰ অভিভাৱক মন্ত্ৰী কেশৱ মহন্তৰ উপস্থিতিত বিভিন্ন বিভাগৰ বিষয়াসকলৰ সৈতে এখন পৰ্যালোচনা বৈঠক অনুষ্ঠিত হয়। এই বৈঠকত জিলাখনত স্বাস্থ্য আৰু পৰিয়াল কল্যাণ, মহিলা আৰু শিশু বিকাশ, ৰাজহ, জলসম্পদ, কৃষি, বন আৰু পৰিৱেশ, শিক্ষা, ৰাজহ, অসম শক্তি বিতৰণ নিগম লিমিটেড, পৰিবহণ, পশুপালন আৰু পশু চিকিৎসা, খাদ্য, অসামৰিক যোগানৰ গ্ৰাহক পৰিক্ৰমা, মীন আদি বিভিন্ন বিভাগৰ অধীনত ৰূপায়ণ কৰি থকা কাম কাজৰ অগ্ৰগতিৰ পৰ্যালোচনা কৰা হয়। এই বৈঠকত হাতশিঙিমাৰী মানকাছৰ সংযোগী পথটো পুনৰ নিৰ্মাণ সম্পৰ্কেও আলোচনা কৰা হয়। এই বৈঠকত বিধায়ক আমিনুল ইছলাম, অসম সংখ্যালঘু উন্নয়ন আৰু বিত্ত নিগমৰ অধ্যক্ষ জাবেদ ইছলাম, জিলা উপায়ুক্ত বিদ্যুৎ বিকাশ ভাগৱতীকে ধৰি বিভিন্ন বিভাগৰ জ্যেষ্ঠ বিষয়াসকল উপস্থিত আছিল। আপোনালোকে বাতৰি শুনিছে আকাশবাণী গুৱাহাটী কেন্দ্ৰৰ পৰা। শ্ৰোতাসকলে এই বাতৰি আমাৰ ইউটিউব চেনেল এ আই নিউজ গুৱাহাটী অথবা নিউজ অন এ আই আৰ এপযোগেও শুনিব পাৰিব। ৰাজ্যত বৃদ্ধি পাই অহা পথ দুৰ্ঘটনা ৰোধৰ বাবে ব্যৱস্থা গ্ৰহণ কৰিবলৈ মুখ্যমন্ত্ৰী ডঃ হিমন্ত বিশ্ব শৰ্মাই দিয়া নিৰ্দেশৰ পৰিপ্ৰেক্ষিতত ৰাজ্যৰ পৰিবহণ বিভাগে সুৰক্ষিত যাতায়াত অভিযান আৰম্ভ কৰিছে। ইয়াৰ অংশ হিচাপে কামৰূপ মহানগৰ জিলা পৰিবহণ বিভাগে গণেশগুৰি, খানাপাৰা, লখৰাকে ধৰি গুৱাহাটীৰ বিভিন্ন স্থানত কালি অভিযান চলায়। এই অভিযানকালত যান বাহন আইন উলংঘা কৰা লোকসকলক যান বাহন আইন মানি চলিবলৈ আহ্বান জনোৱাৰ লগতে আইন অমান্যকাৰী লোকসকলক সকিয়নি দিয়া হয়। ইয়াৰ লগতে হেলমেট নিপিন্ধা, ছিট বেল্ট পৰিধান নকৰা, তীব্ৰ বেগেৰে গাড়ী চলোৱা, সুৰাপান কৰি গাড়ী চলোৱা আৰু ভুল দিশেৰে গাড়ী চলোৱা চালকৰ বিৰুদ্ধে ব্যৱস্থা গ্ৰহণ কৰা হয়। আনহাতে মেঘালয়, মণিপুৰ, মিজোৰামকে ধৰি বিভিন্ন ৰাজ্যত পঞ্জীয়নভুক্ত অসমত কৰ ফাঁকি দি চলাচল কৰি থকা বাহনৰ গৰাকীসকলক বাহনসমূহ অসমত পঞ্জীয়ন কৰিবলৈ সকিয়াই দিয়া হয়। পৰিবহণ বিভাগে বাহনসমূহৰ চালক মালিক উভয়কে বৈধ অনুজ্ঞাপত্ৰ, ব্যৱসায়িক বাহনৰ অনুজ্ঞাপত্ৰ, বীমা, যান বাহন কৰ, প্ৰদূষণমুক্ত প্ৰমাণপত্ৰ আদি সঠিক ৰাখিহে পথত যান বাহন চলাবলৈ আহ্বান জনায়। নথিপত্ৰ নৱীকৰণ নোহোৱা বাহন পথত দেখা মাত্ৰকে জব্দ কৰা হ'ব বুলি বিভাগটোৱে সকিয়াই দিয়ে। অসম উচ্চতৰ মাধ্যমিক শিক্ষা সংসদে দৰ্পণ পৰ্টেলৰ জৰিয়তে উচ্চতৰ মাধ্যমিক শ্ৰেণীত নামভৰ্তিৰ বাবে অনলাইন আবেদনৰ সময়সীমা অহা 4 জুলাইলৈ বৃদ্ধি কৰা হৈছে। ইতিমধ্যে দৰ্পণ পৰ্টেলযোগে নামভৰ্তিৰ বাবে আবেদন কৰা যিসকল শিক্ষাৰ্থীয়ে নামভৰ্তি কৰিব নোৱাৰিলে সেই শিক্ষাৰ্থীসকলে 4 জুলাইলৈ নামভৰ্তিৰ বাবে এই পৰ্টেলত নতুনকৈ আবেদন কৰিব পাৰিব। আনহাতে 8 জুলাইৰ ভিতৰত নামভৰ্তিৰ প্ৰক্ৰিয়া সম্পূৰ্ণ কৰা হ'ব। উল্লেখযোগ্য যে দৰ্পণ পৰ্টেলৰ জৰিয়তে পৰহি পৰ্যন্ত 2,45,802 শিক্ষাৰ্থীৰ নামভৰ্তি সম্পন্ন হৈছে। আকাশবাণী গুৱাহাটী কেন্দ্ৰই কালি 76 সংখ্যক প্ৰতিষ্ঠা দিৱস পালন কৰে। কেন্দ্ৰটোৰ মহাৰজত জয়ন্তী বৰ্ষৰ সামৰণি উপলক্ষে কালি কেন্দ্ৰটোৰ চৌহদত বন্তি প্ৰজ্বলন কৰা হয়। সন্ধিয়া গুৱাহাটীৰ শ্ৰীমন্ত শংকৰদেৱ কলাক্ষেত্ৰৰ শ্ৰী শ্ৰী মাধৱদেৱ আন্তৰ্জাতিক প্ৰেক্ষাগৃহত এই উপলক্ষে সুৰৰ শৰাই শীৰ্ষক এটি সংগীতানুষ্ঠানৰ আয়োজন কৰা হয়। অনুষ্ঠানত দীপেন বৰুৱা, নমিতা গোস্বামী, ৰূপম ভূঞা আৰু চন্দ্ৰাশ্ৰী চক্ৰৱৰ্তীয়ে গীত পৰিৱেশন কৰাৰ লগতে শিল্পী অনুপম চৌধুৰীয়ে বাদ্য সংগীতৰ অনুষ্ঠান পৰিৱেশন কৰে। উল্লেখযোগ্য যে 1948 চনৰ 1 জুলাইৰ দিনটোতেই গুৱাহাটীৰ উজান বজাৰত স্থাপন কৰা অনাতাঁৰ কেন্দ্ৰৰ জৰিয়তে আকাশবাণী শ্বিলং গুৱাহাটী কেন্দ্ৰ নামেৰে অনুষ্ঠানৰ প্ৰচাৰ আৰম্ভ হৈছিল। পৰৱৰ্তী সময়ত 1957 চনৰ মে' মাহত চানমাৰীৰ বৰ্তমান ঠাইলৈ কেন্দ্ৰটো স্থানান্তৰ কৰা হয়। কাৰ্বি আংলং জিলা দণ্ডাধীশে পৰহিলৈৰ পৰা অহা 8 জুলাইলৈকে অনুষ্ঠিত হ'বলগীয়া হাইস্কুল কম্পাৰ্টমেণ্টেল পৰীক্ষা সুকলমে অনুষ্ঠিত কৰাৰ বাবে জিলাখনৰ আটাইকেইটা পৰীক্ষা কেন্দ্ৰত ভাৰতীয় দণ্ডবিধিৰ 144 ধাৰা জাৰি কৰাৰ লগতে কেতবোৰ নিষেধাজ্ঞা জাৰি কৰিছে। পৰীক্ষা কেন্দ্ৰৰ ভিতৰত তথা বাহিৰৰ 100 মিটাৰ ব্যাসাৰ্ধৰ ভিতৰত অকৰ্তৃত্বশীল কোনো ব্যক্তি, অভিভাৱক সমবেত হোৱা, মোবাইল ফোন আৰু বৈদ্যুতিক সামগ্ৰী লৈ পৰীক্ষা কেন্দ্ৰত প্ৰৱেশ কৰা আদি ক্ষেত্ৰত নিষেধাজ্ঞা জাৰি কৰা হৈছে। কামৰূপ জিলাৰ বকোত হাতী আৰু মানুহৰ সংঘাতৰ ফলত গাঁৱৰ জনসাধাৰণে বিনিদ্ৰ ৰজনী কটাব লগা হৈছে। যোৱা নিশা প্ৰায় 60টা বনৰীয়া হাতীৰ এটা জাকে এটা ঘৰ ভঙাৰ উপৰি চাউল আদি খাই অনিষ্ট সাধন কৰে। তদুপৰি হাতীৰ জাকটোৱে 13 বিঘা কলৰ বাগান আৰু এখন তামোলৰ বাগানৰো ক্ষতি সাধন কৰে। খাদ্যৰ অভাৱত বনাঞ্চলৰ পৰা ওলাই অহা হাতীৰ জাকে দীৰ্ঘদিন ধৰি বকো আৰু ইয়াৰ সমীপৱৰ্তী অঞ্চলত ত্ৰাসৰ সৃষ্টি কৰি আহিছে। কেন্দ্ৰীয় বন্দৰ, জাহাজ, জল পৰিবহণ আৰু আয়ুষ মন্ত্ৰী সৰ্বানন্দ সোণোৱালে কালি গুজৰাটৰ দ্বাৰকা, গোপনাথ আৰু
ভেড়াভালত তিনিটা সংশোধিত লাইট হাউচ উদ্বোধনৰ জৰিয়তে 75টা ঐতিহাসিক লাইট হাউচক পৰ্যটনস্থলীলৈ উন্নীত কৰাৰ অভিযান আৰম্ভ কৰে। ঐতিহাসিক লাইট হাউচসমূহ পৰ্যটনস্থলীৰূপে গঢ়ি তুলিবলৈ পৰ্যাপ্ত সা সুবিধাৰে বিকশাই তোলা হৈছে। প্ৰধানমন্ত্ৰী নৰেন্দ্ৰ মোদীৰ দূৰদৰ্শী দৃষ্টিভংগীৰ সৈতে খাপ খুৱাই ভাৰতৰ স্বকীয় লাইট হাউচসমূহক মনোমোহা পৰ্যটনস্থলীলৈ ৰূপান্তৰিত কৰাৰ লক্ষ্য বান্ধি লোৱা হৈছে। এই উপলক্ষে দিয়া ভাষণত মন্ত্ৰী শ্ৰীসোণোৱালে কয় যে এই অভিযানৰ আৰম্ভণি হিচাপে ভাৰতৰ প্ৰতিষ্ঠিত লাইট হাউচসমূহক উদীয়মান পৰ্যটনস্থলীলৈ ৰূপান্তৰিত কৰাৰ এটা ঐতিহাসিক ক্ষণ যিয়ে স্থানীয় পৰ্যায়ৰ অৰ্থব্যৱস্থাক লাভান্বিত কৰাৰ লগতে ভাৰতৰ পৰ্যটন খণ্ডৰ প্ৰসাৰ হ'ব। তেওঁ কয় যে দেশৰ প্ৰধানমন্ত্ৰী নৰেন্দ্ৰ মোদীৰ মন কী বাত অনুষ্ঠানৰ 75 সংখ্যক খণ্ড লাইট হাউচসমূহক পৰ্যটনৰ কেন্দ্ৰৰূপে গঢ়ি তোলাৰ সম্ভাৱনা সম্পৰ্কে উল্লেখ কৰিছিল। ভাৰতৰ আগশাৰীৰ শক্তি উৎপাদক NTPC লিমিটেডে 2023-24 বিত্তীয় বৰ্ষৰ প্ৰথম ত্ৰিমাসিকত কোম্পানীৰ অধীনস্থ খনিৰ পৰা হোৱা কয়লা উৎপাদনৰ পৰিমাণ বিগত বছৰৰ প্ৰথম ত্ৰিমাসিকৰ সময়ছোৱাৰ তুলনাত দুগুণ বৃদ্ধি পাইছে। কোম্পানীটোৱে এটা বিবৃতিযোগে প্ৰকাশ কৰা অনুসৰি বিত্তীয় বৰ্ষৰ প্ৰথম ত্ৰিমাসিকত 84.8 মিলিয়ন মেট্ৰিক টন কয়লা উৎপাদন কৰিছে। বিত্তীয় বৰ্ষৰ প্ৰথম ত্ৰিমাসিকত উৎপাদনৰ পৰিমাণ আছিল 4.27 মিলিয়ন মেট্ৰিক টন। ইয়াৰ উপৰিও 2022-23 বৰ্ষৰ প্ৰথম ত্ৰিমাসিকত মুঠ 8.82 মিলিয়ন মেট্ৰিক টন কয়লা প্ৰেৰণ কৰা হৈছে আৰু এই পৰিমাণ বিগত বৰ্ষৰ একে সময়ছোৱাৰ তুলনাত 112% বৃদ্ধি পাইছে। NTPC লিমিটেড হৈছে ভাৰতৰ সৰ্ববৃহৎ সংহত শক্তি উৎপাদক কেন্দ্ৰ। তাত জল সৌৰ আৰু বতাহ খণ্ড শক্তি কেন্দ্ৰৰ জৰিয়তে দেশক NTPCয়ে নিৰ্ভৰযোগ্য সুলভ আৰু বহনক্ষম বিদ্যুতৰ যোগান ধৰি আহিছে। চিৰাং জিলা ক্ৰীড়া বিষয়ৰ উদ্যোগত অনুষ্ঠিত গ্ৰীষ্মকালীন আন্তঃ স্কুল ফুটবল প্ৰতিযোগিতাত 17 বছৰ অনুৰ্ধৰ ছোৱালী শাখাত উৰ্বশী ব্ৰহ্ম মেমৰিয়েল উচ্চতৰ মাধ্যমিক বিদ্যালয়, 14 বছৰ অনুৰ্ধৰ ল'ৰা শাখাত উলুবাৰী উচ্চতৰ মাধ্যমিক বিদ্যালয় আৰু 17 বছৰ অনুৰ্ধৰ ল'ৰা শাখাত পানবাৰী উচ্চতৰ মাধ্যমিক বিদ্যালয়ে চেম্পিয়নৰ খিতাপ অৰ্জন কৰে। খালঝৰা খেলপথাৰত অনুষ্ঠিত চূড়ান্ত খেলত BTCৰ ক্ৰীড়া বিভাগৰ কাৰ্যবাহী সদস্য ডাওবাই চাবুৰু মুখ্য অতিথি হিচাপে উপস্থিত থাকে। জিলা ক্ৰীড়া বিষয়া, জিলা ক্ৰীড়া সন্থাৰ প্ৰাক্তন সভাপতি আদিকে ধৰি কেইবাজনো বিশিষ্ট ব্যক্তিৰ উপস্থিতিত প্ৰতিযোগিতাৰ বঁটা বিতৰণী সভা অনুষ্ঠিত হয়। বাক্সা জিলাৰ লক্ষীবজাৰৰ খামাৰদৈচা মিনি ষ্টেডিয়ামত শালবাৰী জিলা ক্ৰীড়া সন্থাৰ উদ্যোগত বীৰেণ উজিৰ সোঁৱৰণী আন্তঃ ক্লাব ছিনিয়ৰ ফুটবল লীগৰ প্ৰতিযোগিতাখন কালি অনুষ্ঠিত হয়। এভাৰেষ্ট ক্লাব আৰু সঞ্জাৰাং ক্লাবৰ মাজত অনুষ্ঠিত খেলখন 1-1 গ'লত ড্ৰ হয়, ফলত উভয় দলে 1 পইণ্টকৈ লাভ কৰে। লখিমপুৰ জিলাৰ মিলনপুৰ গাঁও নিবাসী বিপিন চন্দ্ৰ হাজৰিকাৰ কালি মৃত্যু হয়। সমাজকৰ্মী হাজৰিকাৰ মৃত্যুৰ সময়ত বয়স আছিল 93 বছৰ। এতিয়া শুনক আজি গুৱাহাটীৰ পৰা প্ৰকাশিত দৈনিক বাতৰি কাকতৰ প্ৰথম পৃষ্ঠাৰ বাতৰিত চমু বৰ্ষণ প্ৰজন্মা চহৰীয়াৰ পৰা। ইতিহাস প্ৰসিদ্ধ গুৱাহাটীৰ দীঘলী পুখুৰী গুজৰাটৰ প্ৰতিষ্ঠানক হস্তান্তৰ কৰাক কেন্দ্ৰ কৰি ৰাজ্যজুৰি প্ৰতিক্ৰিয়া অব্যাহত থকাৰ মাজতে দীঘলী পুখুৰীক বাহিৰৰ কোম্পানীক দিয়া নহয় বুলি মন্ত্ৰী জয়ন্ত মল্ল বৰুৱাই কৰা মন্তব্যক অসমীয়া প্ৰতিদিন কাকতত শীৰ্ষস্থান দিয়া হৈছে। বৰঝাৰস্থিত লোকপ্ৰিয় গোপীনাথ বৰদলৈ আন্তঃৰাষ্ট্ৰীয় বিমান কোঠত প্ৰায় 5 লাখ যাত্ৰীক এই বৰ্ষৰ জুন মাহত আতিথ্য প্ৰদান কৰা হৈছে। অসমীয়া খবৰ কাকতত এই বাতৰি প্ৰকাশ। নিয়মীয়া বাৰ্তা কাকতত দেশৰ ৰাজধানী দিল্লীত 25,000 নাচনি ঢুলীয়াৰ জৰিয়তে সমগ্ৰ দেশতে বিহু দেখুওৱা হ'ব বুলি মুখ্যমন্ত্ৰী ডঃ হিমন্ত বিশ্ব শৰ্মাই কৰা মন্তব্যই স্থান লাভ কৰিছে। কেন্দ্ৰীয় চৰকাৰে উত্তৰ পূবৰ বাবে 9 বছৰত 15,867 কোটি টকা 1,350 প্ৰকল্পৰ বাবে অনুমোদন দিয়া বুলি বিজ্ঞান আৰু প্ৰযুক্তি, পেঞ্চন, পাৰমাণৱিক শক্তি আৰু মহাকাশৰ কেন্দ্ৰীয় স্বতন্ত্ৰ ৰাজ্যমন্ত্ৰী ডঃ জিতেন্দ্ৰ সিঙে কৰা মন্তব্যক দ্য চেণ্টিনেল কাকতত বিশেষ গুৰুত্ব দিয়া হৈছে। পশু খাদ্যৰ ব্যাপক হাৰত দাম বৃদ্ধি হোৱাক কেন্দ্ৰ কৰি গোপালকসকলে গাখীৰৰ দাম 5 টকাকৈ বৃদ্ধিৰ দাবী জনোৱাৰ বাতৰিক আমাৰ অসম কাকতত শীৰ্ষস্থান দিয়া হৈছে। 1950 চনৰ পৰা এতিয়ালৈ খহনীয়াৰ ফলত ৰাজ্যৰ 4.27 লাখ হেক্টৰ মাটি নৈৰ বুকুত জাহ গৈছে। গুৰুত্ব সহকাৰে দৈনিক অসম কাকতত এই বাতৰি প্ৰকাশ হৈছে। যান বাহন আইন উলংঘনৰ অভিযোগত পেৰিছৰ ৰাজপথত যোৱা মঙলবাৰে নাহেল নামৰ এজন 17 বছৰীয়া কিশোৰক ফৰাচী আৰক্ষীয়ে গুলীয়াই হত্যা কৰাক কেন্দ্ৰ কৰি ফ্ৰান্সৰ পৰিস্থিতি ক্ৰমাৎ অগ্নিগৰ্ভা হৈছে। দৈনিক অগ্ৰদূত কাকতত আলোকচিত্ৰসহ এই বাতৰি প্ৰকাশ। দি আছাম ট্ৰিবিউন কাকতত মহাৰাষ্ট্ৰৰ বুলধানা জিলাত সংঘটিত দুৰ্ঘটনাত গাড়ীৰ ভিতৰতে অগ্নিদগ্ধ হৈ 25 গৰাকী লোকৰ মৃত্যু হোৱাৰ বাতৰি প্ৰকাশ হৈছে। এয়াই আছিল আজি গুৱাহাটীৰ পৰা প্ৰকাশিত বাতৰি কাকতসমূহৰ প্ৰথম পৃষ্ঠাৰ বাতৰিত চমু অৱলোকন।
ধন্যবাদ প্রজন্মা। বাতৰি শেষ কৰাৰ পূৰ্বে প্ৰধান বাতৰিকেইটা পুনৰ এবাৰ। উত্তৰ পূৰ্বাঞ্চলৰ যুৱ প্ৰজন্ম বৰ্তমান দেশৰ মূলখণ্ডৰ বিকাশ যাত্ৰাৰ গুৰুত্বপূৰ্ণ অংশ হৈ পৰিছে বুলি কেন্দ্ৰীয় মন্ত্ৰী ডঃ জিতেন্দ্ৰ সিঙৰ গুৱাহাটীত মন্তব্য। মুখ্যমন্ত্ৰী ডঃ হিমন্ত বিশ্ব শৰ্মাৰ অসম পেট্ৰকেমিকেল লিমিটেডৰ মিথানল প্ৰকল্পত উৎপাদিত সামগ্ৰী প্ৰতিবেশী ৰাষ্ট্ৰলৈ ৰপ্তানিৰ শুভাৰম্ভ আৰু ৰাজ্যত বৃদ্ধি পাই অহা পথ দুৰ্ঘটনা ৰোধৰ বাবে পৰিবহণ বিভাগৰ সুৰক্ষিত যাতায়াত অভিযান আৰম্ভ। পুৱাৰ আঞ্চলিক বাতৰি ইমানেই। নমস্কাৰ।